মানে বৰষুণটো অহা কৈছে, মানে তলাখন ফুটছে নেকি আকাশখনৰ, মানে বৰষুণৰ কাৰণে আমাৰ অৱস্থা আমি দেখাই আছো বাৰু কি হৈছে। এই আৰম্ভণিয়ে আমাৰ মানে বৰষুণৰ পানীতে বৰ্তমান আমাৰ ইয়াতে চপলকলি পানী আহিছে, এনেকৈ ডংকেলে পাছাৰ এনেকৈ পানী আহিছে দেখিছি না। এই আৰম্ভণিয়ে বৰ্তমান, কাৰণ ছাগল লগালে ইয়াতে বান্ধিছিলোঁ না, ছাগল লগালে ইয়াতে বান্ধি থৈ দিছোঁ, এতিয়া বৰ্তমান ইয়াতে বান্ধি থৈ দিছোঁ। আৰু এইফালে মাই ৰাতি আনি খৰি চৰি আনি পূৰা জগাল কৰি থৈ দিছে, এইফালে আনি চানি গোটেই আনছা নেকি মানে বৰ্তমান তো পানী ভৰ্তি হৈয়ে আছে না অলৰেডি, যদি নদীটো কিবা অলপ ভাঙি যায় ন গোটেই বৰবাদ ভাই। ছাগল আলু খুই আছা, উপায় নাই আৰু, আলু খুই ৰাখিব লাগিব ছাগলটোক লগিন। পাতো কাটি দিব লাগিব অলপ পিছত, গা ধোৱাৰ আগে আগে পাত কাটি দিম বাৰু তোক। তুই এতিয়া আলু চালু খাই থাকে এনেকৈ গমছে না, এই সৰু মাছটো সৰু এই এই মাছৰ কি দাম, কি দাম এই মাছৰ? এই মাছৰ আৰু এই মাছৰ এই কুইছা, হা কুইছা কিলৈ আছো হানছ নাকি এই কুইছাই? হে তাৰ কি ঘৰত ভাত তাত খাই মানে এটা বেলেগ জেগাত আহিছোঁ, মানে এইফালে এখন চাটত আছোঁ, মানে ওপৰৰ পৰা দেখাম মানে বিশাল হৈ আছে ৰে, উঠা পাৰিম না ইয়াৰ ওপৰত উঠি যাব ৰ'ব, মানে ওপৰৰ পৰা দেখাম পানী, আমাৰ গাঁওখনত পানী হৈছে না নাই, গোটেই গাঁওখন দেখাব ইয়াৰ পৰা ওপৰৰ পৰা। গাইছ কিবাকৈ বিচাৰি পৰিলেই তলত পৰিম গাইছ, অ' গছ যদি কিবাকৈ বিচাৰি পৰোঁ ন এই তাৰে তলত তলত যাই পৰিম গাইছ, উঠছো ৰ'ব, অ' গছ পানী জমা হৈছে ইয়াতে গাইছ। আৰু গাইছ ওপৰৰ পৰা চক পানী মানে খৰখেটাই দেখাবি দেখোন, মানে ওপৰৰ পৰা একো দেখা নাপায়, গাছ চাছত ধৰিম সকলোৱে গাছে না, সেইকাৰণে ওপৰৰ পৰা একো দেখা নাপায়। বাপ্পা এই সেইটো আমাৰ ৰাস্তা, এই সেইটো আমাৰ ৰাস্তা ওপৰৰ পৰা এইবাৰ পানী ঘিছি আছে না। তো গাইছ চকৰ পিনে ওলাই আহিলেও এটা ভাগ্য ভাল, আমাৰ এইপিনে বৰ্তমান নদী চদী ভাঙা নাই বাৰু, গোটেই পথাৰত পানী আছে, ঘৰৰ ভিতৰত পানী নাই বৰ্তমান। আৰু এইফালে আমাৰ অৰূপদে জাল পাতিছিল, অৰূপদে জালত মাছ লাগছি না লাগা নাই নাই নেকি, আছে দেখোন তাই পুঠি আছে, পুঠি লাগছি এটা, তাৰপিছত শিঙি শিঙি, এইফালে মা পুঠি মাছ, এইফালে খৈলা মাছ কিবা কিবি লাগছি আৰু। হা কি কি কৰি আছা, চব খাই উঠিছিলি পানী চাব জানে ক'তো, ভাগ্য ভাল আমাৰ তাতে পানী অহা নাই দেচোন, আমাৰ এইফালে ভাঙা নাই বৰ্তমান, যদি ভাঙে ন তইতো ভাহি যাবি। কি চাই আছা জান, ৰিল পানী চাব জানে ক'তো, কৈলা যাবা আহি দেখিছি হাত দেখিন ঘৰৰ ওচৰত লগত লগতে উঠছি, আৰু আমাৰ পিছফালটো ভৰ্তি হৈছে বৰ্তমান। গাইছ আমি পানী চাব যাব ওলাই আহিছোঁ, ফাৰ্ষ্ট টাইম আমি খাই লওঁ, চিংৰা খাই আছোঁ বৰ্তমান ৰাহুলৰ হৈ, গৰম গৰম চিংৰা খাই আমি যাম, ক'ত যাবা গাইছ? এতিয়া আমি পানী চাব আহিছোঁ, মানে নদীত নদী নদী বোলে ভাঙা বুলি শুনিছোঁ, চাই হওঁ একবাৰ, মোবাইলটো ধৰিলোঁ পানী সিঁচি দিওঁ তেওঁ ঘৰবিলাক, মানুহ ঘৰত দেখা দিছোঁ আমি লখপুৰত আহি আছিলোঁ নদী চাবক লাগি, নদী ভাঙি আহিলে বাইকখানাটো থৈ দিব লগা হ'ল, বাইকখানাটো থৈ দিব লগা হ'ল, কিন্তু দলঙৰ অৱস্থা হ'ল, মানে দলঙৰ কাৰণে বাইক নাযায়, ক'তো ভাঙি গৈছে, ও হয় দিব পেলাই আহিছিলো, এই হয় দিব পেলাই আহি আছো, বাইক নাযায় যাম বুলি আহিছিলো, কিন্তু এই দলঙেদি কিনকে যাব, এই বাহত দলং বাইক কিনকে উঠাই দিম দলঙত, দলঙৰ এই বেছি ওচৰকে ভাঙি পৰিব নেকি, উঠাই দি আছো আইছিৰা। গাইছ আমি লখপুৰ আহি পালোঁ, আৰু লখপুৰৰ অৱস্থা আজি আৰু বেছি বেয়া বাৰু, এইফালে নদীটো চব কেনে কালমূৰ্তি আছে দেখি কথা কওঁ, সেইকাৰণেতো আমাৰ চাইডৰ পানী বৰ্তমান জনাই, ভাগ্য ভাল আমাৰ। আৰু সেই সেইগিৰি মানুহৰ কেনে অৱস্থা হৈছে ৰে, এই সেইগিৰি মানুহ দেখা না, আৰু নদীত থকা আনি হৈছে একদম গোটেই।
গাহৰি কেইটা চাই, গাহৰি কেইটা আচ্ছা এই ৰাস্তাটোত কেনেকুৱা লেভেলত ধাৰ পাতিছে মই দেখাই আছোঁ বাৰু। এইফালে নদীটোৰ পৰা কেনেকৈ বহিছে মানে এই ৰাস্তাটোক লৈ কিনে সেইকেইটা মানুহটো কথাই নহয়, বাপৰে কেনেকুৱা ৰেক্সৰ আছে, বহু জায়গা হৈছে এইটো ৰাস্তা এখনিত নহয়তো এই গোটেইখিনি ভাঙিছে নদী, এইটো হৈছে নদী দেখা নাই, এইটো হৈছে নদী আৰু এইফালে ভাঙি গৈছে হয়তো বস্তা বস্তা যাবা, বাপৰে বাপ ভা ভাই চাবা না পৰবা আইচ কেনে ৰিক্সৰ আহি আছো বৰ্তমান মাংসি বহু যা মাংসি ন বাপৰে কেনেকুৱা লেভেলত ভাতিছে আগৰ কৰি নাযায় ভাল পুৰা নদী হানি দিছে গোটেই সাগৰ হানি দিছে আৰু এইখিনি মানুহ কওক গৈছে মানুহখিনি তাহাঁতৰ আছে ন তাতে নদী আৰু ক'ত থাকিব ঘৰতে কেনে নৰা যাবা এইটো নদী এখন দলং ঘৰৰ আধাক লাগি পানী হে ৰিক্সা তই ৰাহুল ভালকে আহ ৰিক্সা আছে দে এখনি পুৰা ধাৰ পতি আছে ন ৰিক্স আছে এইফালে যিহেতু নদীটো আছে আৰু এইফালে এটা নদী হৈ গৈছে গোটেই লাহে লাহে আহ ভাঙি গেলি চেচ গাই কিবাকে যাবা চেষ্টা কৰছোঁ কিন্তু নৰু ইভাগে মানে সাহস নাই তাৰমানে মানে বহুত বেছি ধাৰ হৈছে সেইকাৰণে নাযাওঁ সেইফালে এইফালে পুৰা ধাৰ পতি আছে দেখিছি না গোটেই যাবা নৰু এই ঘৰটো ইয়াৰ পৰা মই জুম কৰি দেখাই দিছোঁ এই সেইটো হোৱা পানীত তলত শুনি আছে একদম বোলা যাওঁ বোলা নাযাওঁ বোলা আৰু নদীটো দেখা নাই কেনে মূৰ্তি ধৰছে বোলা গাই চক না কৈ সিটো বললোঁ এইটো ব্লক ৰাস্তা আছিল মেইন ৰাস্তা আছিল ৰাস্তা আছিল এইটো গাইছ তো গাইছ আমি এটা নদীৰ পৰা পানী চাই আহিলোঁ মানে লখপুৰৰ পিনে এতিয়া আমি গৈ আছোঁ মানে আৰু এটা ভয়ানক নদী আছে মানে বহুত বেয়া কণ্ডিশ্যনত আছে বোলে তাকে চাই আহোঁ আৰু এইবিলাক আহে আহে পানী চক পানী চক দখালে সাগৰ হানি আছে তো গাইছ মই এটা পুখৰা নদীটো আহি পালোঁ নদীটো মানে অলপ পানী কমা বুলি কৈছে আৰু এতিয়া ভাঙাখিনি যা চাই মানে ভাঙা ভাঙা জেগাখিনি চাইম কেনেকুৱা পৰিস্থিতি হৈ গৈছে ভাঙিলি যাব ৰাহুল কি নদীটো ইপাৰ ইপাৰ হ'ব আৰু মানে হাতৰি আৰামত এইটো অলপ দুৰ্বল এইটো মথা আৰু এইটো সেইখিনি মানুহ হ'লে ভাল ৰিক্সত আছে আছোঁ এইটো নদীটো সেইখিনি মানুহ জলপৰি জলপৰি আৰু গৰু কেইটা কথা থৈ দিছে ৰাখছ ন নদীটোৰ কাষত থৈ দিছে এইবাৰ কেনে হৈছে পৰিস্থিতি ৰাহুল টিং চিং দিছে দেখোন ইয়াতে কিয় অ' পানী একেলগে চিন্তা নাছিল একেলগে সেইখিনি নাছিল টিঙেদি বান্ধি দিছে বাপকে বান্ধো নাযায় কি হ'ব কাৰণ এইগিৰি এই নদী ভাঙি যদি এইগিৰি মানুহ তাতে সোমোই কোনোবা ঘৰ হৈ থাকো এখন কেনে হে কালি তাকে কালি কনফিউজ হৈ গৈছোঁ মানে নদীটো হৈছে এইটো কিন্তু এইফালে নদী এন দেখা হৈছে গম পাইছে নহ'ল এইটোহে নদী আৰু এইফালে এইটো হৈছে ভাঙি গৈছে মানুহৰ ঘৰ আছিল ইয়াতে আৰু এইফালে কালি মানে মন্দিৰটো যি আছে মন্দিৰটো দেখছো ন এই মন্দিৰটো মন্দিৰটোত এই নহয় মন্দিৰটো কালি পানী কম আছিল কিন্তু আজি বহুত বেছি হৈছে মন্দিৰটোৰ পানী আৰু দমকলটো হৈছো ৰাহুল হে দমকলটো বাপৰে বাপ পৰিস্থিতি হয় দমকলৰ অৱস্থা আৰু গাইজ ভাঙা জেগাই দি আহি আছোঁ মানে যিখিনি জেগাত কালি ভাঙিছিল দেখাইছোঁ যি আৰু আহি আছোঁ মানে এতিয়া মানে কেনেহান পৰিস্থিতি হৈছে তাকে চাবাক লাগিল আৰু সেইফালে হৈছে এইটো নদী নদীটো ভাঙি এনেকৈ সোমাই গৈছে মানে এইফালে নদী নাছিল বাৰু এইফালে মানুহ ঘৰচৰ পথৰ চথৰ আছিল কিন্তু এইফালে টান লৈছে টান লৈ এতিয়া এইফালে ভাঙি গৈছে এতিয়া আমি আহি আছোঁ যদিও এটা ঠাই দি আছোঁ এটা বহুত ৰিক্সি জেগা হয় তথাপিতো আপোনালোকক ভিডিঅ' কৰি দেখাবৰ কাৰণে আহি গৈছোঁ পাহানি বা পু গছ আজি আৰু কেনেকুৱা পৰিস্থিতি হৈছে গাইছ গাইছ কেনেকুৱা পৰিস্থিতি হৈছ অ' গড এই বেছি ওচৰ কৰি নাচবা ক'ত তো গাইছ বগা মাছ লাগি আছে বুলি ইয়াতে ক'ত গাইছ এই বগলা ৰখি আছে ইয়াতে
ফসফুচি গেছি না ফেলা পরিস্থিতি হৈছে দাস না যেহেতু এলাখান বয়া যেহেতু পুরা ভরকা ভরকা পুতি আছে যাব গতি আমি যাও বাই বাই ভাই চাও এটা হঠ দেখা নাই কেনেকুৱা লেভেলৰ হঠ আৰু এইফালে মানে বাসা আছে না সেইকাৰণে ভাঙি গেলিও মানে বাহৰ কাৰণে অলপ বাচিছি মানে অলপ কুৰ হৈ গেল হৈ বল বল গাইছ আমি তাৰ পৰা পানী খালি খাই কি কি কোন দে যাই থকা আলতনা দি গাছত উঠি বেকলি কোনটো হেইটো সুত বেকলি হয়তো এ কি থাকবা লাগে হয়ত সুকত সুকত থাকবা লাগে গাছত আছে উপায় নাই বানপানীৰ কাৰণে বেকলো গাছৰ ওপৰত উঠি গাইছ